Dima Hasao Deputy Commissioner inspects the restoration work between Haflong to Harangajao. To take the stock of restoration work between Haflong to Harangajao, Dima Hasao Deputy Commissioner Mrs. Nazrun Ahmed inspected several locations in Haflong to Silchar Road on Thursday. Several locations like Miyungkro, Kapur Chera, Boro Molkoi on Haflong Silchar Road were damaged or washed away by incessant rains, resulting to disruption of road communication. Deputy Commissioner said after her inspection that she had instructed both the PWD and NHAI to restore the road communication and assured that the road communication would be restored very soon. আমি হাফলঙৰ পৰা হাৰাংগাজাও আমি আহি আছো আমি পইণ্ট কেটামান মেজৰ পইণ্টছ অফ ৰোড বিং washed away আমি হেকিটা পালো আমি হাৰাংগাজাও পাই থাকতে বড়মুলকয় আৰু মিউনক্ৰ দলাই চুঙা কাপুৰ ছেৰা এইকেটা মেজৰ পইণ্টছ আছে নাহাই কৰি আছে কিন্তু আমি চালো দেখিলো আৰু আমি নাহাইৰ পৰা ৰিপৰ্টটো ললো ইহঁতে 2-3 দিনৰ ভিতৰতে ইহঁতে কমপ্লিট কৰিব আমি আৰু আগত গৈ বান্দৰখালা ব্ৰিজ ৰেলৱে ট্ৰেকটো চালো ৰোড ব্ৰিজটো চালো আৰু ইয়াতে হেৰিত হাৰাংগাজাওত বজাৰ ব্ৰিজখনো চালো অলপ ফাক মেলিছে আমি ভিডিঅ' এক্সিকিউটিভ ইঞ্জিনিয়াৰৰ কথা পাতি তেওঁলোকে চাই আছে বুলি কৈছে হেতু কৰিব সোনকালে তো আমি যিখিনি দেখিছো আমি ৰিপৰ্টিং কৰিম আমি গভৰ্ণমেণ্টকো জনাম কাউন্সিলৰ লগতো একেলগে আমি মিলিজুলি কৰি আছো সো উই হোপ টু ৰিষ্ট'ৰ ইট বাই অনাদাৰ আৰু 4-5 দিন এসপ্তাহ মেক্সিমামৰ ভিতৰত আমি ৰিষ্ট'ৰ কৰিম বুলি আমি আশা কৰিছো তেওঁলোকে পিডব্লিউডি হেতু চাব আহিলো আজি হেকাৰণে কথা পাতিলো অন ফ্ৰম দ্য স্পটৰ পৰাই আমি কথা পাতিলো পিডব্লিউডি ৰোডছৰ লগত পিডব্লিউডি ৰোডছৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰ খবৰ দিছে যে তেওঁলোকে হেতু কৰি আছে মাহুৰ ব্ৰাঞ্চৰ পৰা কৰিব আৰু তেওঁলোকে সোনকালে টেক আপ কৰিব আৰু ময়ো ৰিকুৱেষ্ট কৰিম আৰু আমি যদি সোনকালে কৰিব পাৰো কাৰণ এটো মেজৰ লিংক হয় মই যি দেখিছো এটা মেজৰ লিংক কানেক্টিং হাৰাংগাজাও উইথ দ্য ৰেষ্ট অফ দ্য হেৰি তো এইখন বেয়া হৈ গ'লে এইখন যদি ভাঙি যায় বৰষুণ আহিব আছে আৰু যদি সোনকালে নকৰো আমাৰ মানুহখিনি ইয়াতে সাফাৰ কৰিব সো কৰিম আমি সোনকালে আমি